সুপ্রভাত বন্ধুসকল, সকলোকে দিনটো শুভ হওয়ার কামনা করে আরম্ভ করেছো আজির দিনটো। আজি 23 মার্চ, বৃহস্পতিবার 2023 বর্ষ, আর অসমীয়া চ'ত মাহর 8 তারিখ 1944 হক। আজি 23 মার্চ তারিখটোর তাৎপর্য হল যে আজি বতৰ বিজ্ঞান দিবস। 1950 চনৰ পৰা বিশ্বৰ বতৰ বিজ্ঞান সংস্থাৰ উদ্যোগত প্ৰতি বছৰে 23 মার্চ দিনটো বতৰ বিজ্ঞান দিৱস হিচাপে পালন কৰি অহা হৈছে। আজিৰ দিনটোৰ উক্তি, আমি কিমান সুখত আছোঁ তাৰ ওপৰত জীৱনৰ সুন্দৰতা নিৰ্ভৰ নকৰে, নিৰ্ভৰ কৰে আমাৰ কাৰণে কোন কিমান সুখত আছে তাৰ ওপৰত। আমি প্ৰতিদান বা আনৰ কৃতজ্ঞতাৰ আশাত কোনো কামত হাত দিয়া উচিত নহয়। অভাৱক সহ্য আৰু ভালপোৱাজনহে শ্ৰেষ্ঠ মানুহ। সাহসে কাপুৰুষতাক জয় কৰে, আত্মলব্ধি ব্যক্তিত্বৰ পূৰ্ণ বিকাশ। সাহসী মানেই সৎ নহয়, কিন্তু সজ্জন সদায় সাহসী। ধন্যবাদ।